গম পাইছো মালটো মানে টানিলে ঠেললেও না যায় এটো লক লগাব লাগিব এটো ডাঙৰ কাঠৰ লগে ও আচ্ছা এটা গুটকা লগাই মালটো পকৰাব লাগিব অরিজিনেল নে ফিল্টৰ কথা কৈছা নহয় ড্ৰেছৰ কথা কৈছো ড্ৰেছ ডুপ্লিকেট থাকে নেকি নহয় বহুতে পুলিছৰ এক্টিং কৰিবলৈ পিনি থাকে যে মই মৰিব খুজো নাথ এই পৃথিৱীৰ পৰা চিৰ বিদায় মাগিব বিচাৰো সারেও যে কয় আৰু আপোনাৰ কিমান কাম পেন্ডিং হৈ আছে আপুনি মানুহজন বগা হবলৈ আছে হেই বিয়াখন পাতিবলৈ আছে এইটোতো কাৰণ প্ৰথমটো বাৰু জীৱনত নহয় দ্বিতীয়টো আকো হবলৈ গৈ আছে সারে ফোন কৰিছে মোৰ বোলে সাসপেনশন কিয় স্যার কোনোবাই কমপ্লেইন কৰিছে মোৰ এগেইনষ্টত মই বোলে মানুহৰ ঘৰে ঘৰে সাহৰ জুতি লৈ ফুৰো এইটো অৱশ্যে হয় স্যার নহয় স্যার মোৰ ভুলতে ওলাই গ'ল স্যার কোনোবাই কমপ্লেইন কৰিছে মই বোলে সামাজিক অনুষ্ঠানত মদ খাই হুলস্থুল কৰিছো কোনোবাই নহয় হৰম হনে নাই এই বুহাই মোবাইলটো ক'ত সুমুৱাই ৰাখিলে পাই গ'লো জিয়াৰ নাম্বাৰটো জিয়া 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 এইটো জিয়া আমি ইয়াত সকলো ধুনীয়াকৈ চম্ভালি আছোঁ তুমি এতিয়া কষ্ট কৰি ইয়ালৈ আহিব নালাগে কিবা ইমাৰজেঞ্চি হ'লে মই ফোন কৰিমগা বঢ়িয়া এতিয়া কোনো পধ্যে জীয়া ইয়ালৈ নাহে য়েছ কেৰেলাত থাকি থাকি কেনেকুৱা নাৰিকলৰ নিচিনা ব্ৰেইন এটা পাইছোঁ মই জীয়াই ভাবিব সত্য খুৰাই তাইক মেছেজ কৰিছে কাম হৈ গ'ল তুমি ইয়াত কি কৰিছা এইবোৰ মানে মানে স্পাইডাৰমেন আঁতৰাই আছো স্পাইডাৰমেন মানে মকৰা মকৰা জাল আপোনালোক আমাৰ ঘৰত আছে মই থাকোঁতে কি আপোনালোক মকৰা জালৰ মাজত থাকিব মই থাকিব নিদিওঁ আৰু এইজনী এইজনী মোৰ খুৰীমা খুৰীমা মানে কি মাৰ নিচিনা মই কেনেকৈ সহ্য কৰিম খুৰীমা শুই থাকোঁতে যদি মকৰা এটাই যদি খুৰীমাৰ ভৰিৰ তলত কামুৰি দিয়ে মই নোৱাৰোঁ সহ্য কৰিব লাগিলে মই মৰি যাম গণ্ডগোল কৰি লুকুৱাবলৈ এইবিলাক কৰি আছে আপ মোক সন্দেহ কৰা হে ছোটা পিতাজী অহমেদ কোৱা আপুনি মোক সন্দেহ কৰিছে সৰু পিতাই সন্দেহ কৰাৰ বাহিৰে তোমাক কৰিবলৈ আছে কিটো তাকে খুৰীমা এই চকুকেইটা চাওকচোন এই চকুকেইটাই মোক খালে ধুনীয়া তোমাৰ চকুকেইটা দেখোন তাকেতো এই ধুনীয়া চকুকেইটা দেখি সকলো জ্বলে কেৱল আপোনাৰ বাহিৰে আপুনি মোৰ সদায় সুহাত হৈ থাকিব মই আহিছো বেচেৰাটো কিয় এনেকে কন্দুৱালে আপুনি এই থোৱাহে তোমাৰ বেচেৰাটো সি নিশ্চয় ইয়াত কিবা গণ্ডগোল কৰি থৈ গৈছে চোৱা চোৱা ভালকে চোৱা লাগিলে সি খাই বিচনাখনৰ খুৰাটোও কাটি থৈ যাব পাৰে হয় নেকি চোৱা এই হৰমোহন দাড়িয়াই মেইন আচ্ছা তাৰ মানে হৰমোহনৰ উপাধিটো দাড়িয়াহে নেকি মই আকৌ কিবা ভাল উপাধি থকা বুলিহে ভাবিছো আপুনি উপাধিটো বাদ দিয়ক মেইন কথাটোত গুৰুত্ব দিয়ক কি যে যা তাৰ কথাবিলাক গুৰুত্ব এখেতক কি হ'ল চানি দেৱাল আপুনি ইয়াত গাদাৰটো শ্বুটিং চলি আছে চাই মই কিবা কথা পাতি আছো পাতি ল'ব দিয়ক হ'ব হ'ব মই বেলেগ এটা টেনচনত আছো বাবে কেছটো লাইটলি লৈছো আচ্ছা কৈ যাচোন কি ক'ম এই হৰমোহন দাৰিয়া কেনেকে মেইন মানুহ হ'ল ঐ ছাৰ সিদিনা মই নিজ চকুৰে শুনিছো চকুৰে শুনিলো চৰি কাণেৰে শুনিছো সি আপোনাক ইয়াৰ পৰা আঁতৰাই বেলেগ পুলিচ থানা মাথা মাৰি আছে তাৰ মানে পেটত ময়লা আছে পুৰা আৰে ইউনিভাৰ্চিটি পাৰ্টি দিনা ভাগ্য ভাল মই নাই সিখন ঘৰত আছিলো নহ'লে মই তাক কৈছোঁ জেগাত কোবাই দিলো হয় মোৰ চাই থকা মানুহ নহয় ডাঙৰ হ'ব মোৰ মাথা বেয়া হ'লে এইবিলাক চাওঁ চাওঁ কি হ'ল কি হ'ল তোৰ সাহসক শলাগ দিছো থেংক ইউ
যা এটা তাক লৈ আ লৈ আকে মানে আহিব জানো আরে ধৰি বানি লৈ আ এই নাই না খেদাল জিদাল গেথলা স্বাস্থ্য মই কেনে ধৰি বানি লৈ আহিম তেনহলে কেলে গছিল ইনভার্সারি পার্টিতে না তাক ধৰি ধুলাই দি দিম বলি ধুলাই দিয়া কথাটো বেলা কা এনেকে ধৰি বানি তানি আজি এনেটো কথাটো বেলা এক ন আচ্ছা আচ্ছা মই প্ল্যানটো বুজাই দিও তাক কেনে কি আনিব লাগিব কানখন দেছন তই আপুনি আনিব নানু স্যার তেনহলে লোকৰ বেৰৰ ফাকেৰে কাণ পাতি কথা শুনাৰ অভ্যাস এৰক যাওক চাউলুন শুনচোন কি হ'ল অ নিমখ লাভন আচ্ছা যিয়ে নহওক কাণখন দে ছোৱালী দেখোন আশ্ৰমত থাকিব খুজিলে মই ৰখাম হাই মোক কৈছা নহ'লে কাক ক'ম মোকেতো ক'বা কোৱাচোন ইয়াত থাকিবলৈ আহিছা কিয়নো থাকিবলৈ আহিম তাকেই কিয়নো আহিবা পিছে ইয়ালৈ কি কাৰণে আহিলা চিনিও পোৱা নাই বুজিও পোৱা নাই একচুৱেলি মই কালি ঘৰলৈ আহিলোঁ মোৰ ঘৰ এইটো গলিতে এইটো গলিতে কাৰ ঘৰৰ জগত মেধিৰ ছোৱালী মই আগতে ইয়াতে বেলেগ ঘৰ এটা আছিলে এইটো ঘৰৰ ল'ৰাটো মোৰ লগতে পঢ়িছিলে খুব বদমাছ আছিল সি পঢ়া শুনাত মন নাই কাৰণে দেউতাকে খুব পিটিছিলে আগতে এদিন হঠাতে নোহোৱা হৈ গ'ল তালৈ মনত পৰেনে পৰে তাৰ আগতে নাকেদি পানী ওলাই থাকে নহয় সেইটো মনত পৰিলে খুব হাঁহি উঠে কিবা কৰি হ'লেওতো মোক মনত ৰখাইছে ঘৰত চেনি নাইকিয়া হ'ল অলপমান নিব পাৰিম নেকি দোকানৰ পৰা আনিলে আবেলি দি দিম দিব কিয় লাগে তোমাৰেই ঘৰ এইখন আহা লৈ যোৱা আহা আহা চৰি আহা আহা চেনি আৰু দাইলৰ টেমা আদান প্ৰদানটো কিন্তু শুভ লক্ষণ নহয় দেই মেলটো চাই ভালেই লাগিব আপোনাৰ মেছেজটো পালো মোৰ মেছেজ কি মেছেজ দিলো মই মোক অসমলৈ যাবলৈ মানা কৰা মেছেজটো ফচি গ'লো ভণ্টিয়ে ফোন কৰিব লাগে কিয় মইতো একো মেছেজ দিয়া নাই কাকো বহাচোন ৱাও ইমান ধুনীয়া কৰিলে ঘৰটো তোমাৰেই ঘৰ হা কি নাই মানে তোমাৰ ভাল লাগিছে ন বহুত ধুনীয়া এইফালে আহাচোন আহা এইফালে আহা কলৈ পাকঘৰলৈ চেনি নালাগে মই ইয়াতে আছো তুমি আনা চাহ খাবা নালাগে চেনিকে দিয়া আমাৰ ঘৰটো যদি এনেকুৱা হ'লহেঁতেন পাপাটোৱে ভাং খাই খাই চব বৰবাদ দি দিলে চেনি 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 এতিয়া বাতি এটা প্লেটতে প্লেটত দিলে ভাল নালাগিব গোটেইটোৱে দি দিওঁ
আপুনি ইয়াত ইয়াত মানে এটো মোৰ ককাইদেউৰ ঘৰ হে এটো হয় নেকি বুঢ়াই মানে এতিয়া আকৌ কথা শুনাব কিবা কৈছা নেকি নাই নাই এনে হে আহিছা এনে আহিছো দিয়ক ভাল কোনোৱেই নাছিলে আৰু অকণ সময় থাকিব লাগিছিল এইটোকে লৈ যোৱা লোৱা চাওঁ কোনটো চাওঁ কি হল সেইটো খবৰ কৰো হেল্ল' অ জিয়া কোৱা আপোনাৰ মেছেজটো পালোঁ মোৰ মেছেজ কি মেছেজ দিলোঁ মই মোক অসমলৈ যাবলৈ মানা কৰা মেছেজটো অ' সেয়ে ফচি গ'লোঁ ভণ্টিয়ে ফোন কৰিব লাগে কিয় মইতো একো মেছেজ দিয়া নাই কাকো মই মেছেজ চেছেজ নিলিখোঁৱেই দৰকাৰ হ'লে মই ফোনহে কৰোঁ এক মিনিট আপুনি লিখা নাছিলে নেকি অ' লাষ্টত হিন্দী আছে তাৰ মানে এইটো দাদাই লিখিছে হ'ব পাৰে বুজিছা সি মানে তুমি ইয়ালৈ অহাটো বিচৰা নাছিল আৰু আমাক কৈছিলো তোমাক আহিবলৈ মানা কৰিবৰ কাৰণে বুজি গ'লো বুজিছা কি সি আমাৰ ৰুমত সোমাই মকৰাডাল গুচাইছো বুলি কৈছিলে তাৰে বাহানা লৈ পেলাই সি মোৰ ফোনেৰে তোমালৈ মেছেজ কৰিছে বুজিছো মই কাইলৈ গৈ আছো তন্ময়ো আহিব নাই তেওঁ নালাগে দেউতাকৰ লগত থাকিব ইয়াত অলপ কামো আছে হ'ব এই এওঁ তোমালৈ ভাত ৰান্ধি থ'ব আজি আমাৰ টেঙা আঞ্জা ৰান্ধি থ'ম মাছৰে খাবা আপুনি যি ৰান্ধে তাকে খাম ৰাখিছো হেৰা ভাল মাছ এটা আনিব লাগিব এই সৰু মাছ আনিম বুজিছা মোৱা মাছ যে তুমি যে সেই টেঙা এখন বনোৱা সেয়া এতিয়াৰ ল'ৰা ছোৱালীয়ে ভাল পাব জানো পোলাও বিৰিয়ানীৰ দিন নহয় জানো এতিয়া অ' বুজিছো এই নহ'লে ডাঙৰ মাছকে আনিম দিয়া হ'ব দিয়ক পিছে তোমাৰ এই জান বোলাটোৱে কি কাণ্ড কৰিলে গম পাইছা কি কৰিলে আচলতে মাৰ্কেটত চুৰৰ অডিশ্যন পাতিব লাগে নহ'লে চুৰ ইলিজিবিলিটি টেষ্ট এটা পাতি দিব লাগে তেতিয়া তাৰ যোগ্যতাটো গম পালি হয় মই সেইটোতো ফেইল কৰিম নেকি তই ফেইল কৰিলে তই গম পালি হয় তোৰ কোৱালিটি ক'ত আছে প্ৰফেশ্যন বেলেগ এটা চিলেক্ট কৰিব পাৰিলি হয় এতিয়া লাভ নাই চাগে ন এতিয়া লাভ নাই এতিয়াতো জেললৈ যোৱা সময় প্ৰফেশ্যন নসলাবি কিমান দিবি ক চুৰ কৰা মালখিনি বেছি দিবি সেইটো কাৰণে আকৌ মই তোক পইচা দিব লাগে এই চুৰ কৰি মই সফল কেতিয়াও নহওঁৱেই আগতেও হোৱা নাছিলোঁ এতিয়াও নহওঁ সেইকাৰণে মই সেইটো আশা বাদেই দিম পইচা দিয়ে যদি চুৰ কৰিম এতিয়া কিমান দিব সেইটো ইমান কেছি হৈছ কিয় কথাবিলাক মনে মনে ক নহয় ইমান মিউট কৰিব দিয়া নাই কাণে শুনাকে ক এই ছিংগাৰৰ কণ্ঠ আছিলে জান মোৰ আচ্ছা কণ্ঠত গুৰুত্ব নিদি মই হাতৰ কামত গুৰুত্ব দিলোঁ এতিয়া ল' ল' সুখ অৱস্থা কোনো এটা কামত মই আজিলৈকে প্ৰফেচনেলি ছাকচেছ হ'ব নোৱাৰিলোঁ জাননে হাতৰ কথা বাদ দে মই লগাতাৰ ফ্লপ মাৰি আছোঁ তোৰ পৰা আচলতে মই এটা শিক্ষা পাইছোঁ গম পাইছ আচলতে মাৰ্কেটত চুৰৰ অডিশ্যন পাতিব লাগে নহ'লে চুৰ ইলিজিবিলিটি টেষ্ট এটা পাতি দিব লাগে তেতিয়া তাৰ যোগ্যতাটো গম পালি হয় মই সেইটোতো ফেইল কৰিম নেকি তই ফেইল কৰিলে তই গম পালি হয় তোৰ কোৱালিটি ক'ত আছে প্ৰফেশ্যন বেলেগ এটা চিলেক্ট কৰিব পাৰিলি হয় এতিয়া লাভ নাই চাগে ন এতিয়া লাভ নাই এতিয়াতো জেললৈ যোৱা সময় প্ৰফেশ্যন নসলাবি থেংক ইউ নে পইচাটো ইয়াৰ পইচা কেলে কাৰোবাক থানালৈ নিব লাগে বুলি কোৱা নাছিল তাৰ পইচাটো দিয়ক আৰে আগত মই পে'মেণ্টটো পাই লওঁ তাৰপিছত তোৰ মুখত মাৰিম পইচা মই বাকীত কাম নকৰোঁ নকৰ অ'কে ঠিক আছে মই আইচি ছাৰলৈ ফোন মাৰি আছোঁ বাৰু
হে করিম তো মই করিম নালাগে তোর কইব মই করি আছো হে তেরিকা মই কাম তো করিম বলি কইছো করিবি অ গুড বাই এনে পয়সা তো দেখে দিম বলি কইছো এনে কিমান দিবি বাৰু কছন ইয়া যা বেছি কাম হৈ আছে দহ হাতা ললে যা দহ কা উঠাব লাগে কই এতিয়া উঠাম এই বাবা ৰ এতিয়া নালাগে ইমান উৎপাত কৰিব নালাগে এতিয়া সন্ধিয়া হৈ আহিছে নহয় তো কাইলে মানে কইলেও হব চোৰ কিন্তু মেইন কামটো ৰাতি হে এইটো অকল চোৰে নহয় বাবা ইয়াত সোমাই আছে ৰাজনীতি কূটনীতি ডাঙৰ কাম এইটো কাম কৰিব পাৰিলে দেখোন মই ওলাই যাম কি কাইলৈ টিকট নাই নেকি আৰে এয়াৰ ইণ্ডিয়াত চোৱা কাইলৈ নোৱাৰিলে পৰহিলৈ চোৱা তুমি দেউতা আৰু দেহাক এসপ্তাহো চাব নোৱাৰিবা নেকি হ'ব গোবিন্দ দাক মই ফোন কৰি আছো গোবিন্দ দা ক'ত আছে তাত কি হৈ আছে বাৰু দাদাক কণ্ট্ৰল কৰিব পৰা নাই কিয় আপুনি হ'ব কাইলৈ টিকট নাই পৰহিলৈ মই গৈ আছো হ'ব অটো এখন কিনি দিম নেকি আপোনাক নিজৰ অটো চলাওক আকৌ গাড়ীখনো আনি ল'ব পাৰেচোন চিন্তা নকৰিব মই এবাৰ গৈ চব চিজিল কৰি দিম হ'ব